জোৰোণ দিব লাগে। আহিছো আনন্দে আমি তোমাক চাবলৈ আনিছো সৌভাগ্য সিন্দুৰ তোমাক দিবলৈ। ওলাই আহা আই দেৱ তুমি মাটিত মঙল চাই শাহুৱাই জোৰোণ পিন্ধাই ক্ষণ চৰি যায়। ওলাই আহা আই দেৱ তুমি সমাজতে বহা আনিছো সৌভাগ্য সিন্দুৰ হিৰে পাতি লোৱা। বহি আছে সমাজ পাতি যত প্ৰজাগণ বস্ত্ৰ অলংকাৰ পিন্ধা জনকৰ জীয়ৰী ৰাম কৃষ্ণ জানকী সুন্দৰী। হৰি মোৰৈ জোৰোণ পিন্ধাই আজি যাওঁ। মাৰাৰ অলংকাৰ ধোঁৱা কাটি কৰি হৰিহে দেউতাৰাৰ অলংকাৰ ধোঁৱা ঐ ৰাম ৰামেদি পঠাইছে সুবৰ্ণ অলংকাৰ হৰিহে মোৰে দুৱে কৰি লোৱা ঐ ৰাম আনিছে সোণৰ হাতে খৰি হৰিহে হাতলৈ আনিছে খাৰু ঐ ৰাম
জীয়াই দেও সাজে সলালা সুগন্ধি চন্দনে ভূষিতা হৈ কিয়নো আছিলা সুন্দৰী হৈ সোণৰে আঙুঠি আঙুঠিত পিন্ধা অতি মৰমেৰে ৰামচন্দ্ৰই দিয়া শাহুৱে আনিছে সিন্দুৰখিনি মোৰে আই বোৱাৰী লখিমী বুলি সোণৰ খাৰু আজি শিৰত সেন্দুৰ কিয় ললা বাৰু পাৱে
দেহাতি আয়তি উৰুলি মুখৰ ৰভাতৰি ওলাহে পৰিছে ভৰি ৰঙেৰে উপচা ঘৰ খুদা কৰি পচিৰা এখনি ঘৰলৈ যাবি হালধি মাহেৰে আজি সৰু ভনী নোৱালেহি দেহাতি উমলি জামলি শৈশৱেৰিলি কৰবাতে পৰি ৰজাৰো ৰাণী কইনা দৰাৰে ধেমালি নকৰ যা তই কৰিলি পঢ় বুলি ক'লে জ্বৰ উঠে ৰাতি ঠেহ ভাঙোতেই কত কি আজি মোৰ ভনীতি হবি গৈ বোৱাৰী আনৰে পদূলি চুমি হালধি মাহেৰে আজি সৰু ভনী নোৱালেহি দেহাতি তোমালোকৰ ৰভাতলি তুমি বিবাহস্থলীলৈ ওলাই কাৰ্য সম্পন্নৰ বাবে বিবাহস্থলীলৈ ওলাই অনুমোদিত 4 প্ৰকাৰ কি ব্ৰাহ্ম দ্ৰব্য আৰ্য আৰু প্ৰজাপত্য এই 4 প্ৰকাৰ অনুমোদিত গন্ধৰ্ব ৰাক্ষস বৈশাচিক আৰু দান কৰাকে
এইটো দ্ৰব্য বিবাহ ব্যৱস্থা। এইখন হ'ল ঋষিমুনিসকলৰ আগতে আছে ঋষিমুনিসকলৰ এইখন হ'ল প্ৰজাপত্য বিবাহ। যুদ্ধ কৰি বলপূৰ্বক হৰণ কৰি অনা কন্যাকেই হ'ল কন্যা যে দূষিত কৰি বিবাহ কৰে সেইটো হ'ল বৈশাচিক বিবাহ। উক্ত 8 প্ৰকাৰ বিবাহৰ ভিতৰত বৰ্তমান দুভাগৰ স্বীকৃতি দিছে। কিন্তু শ্ৰীমন্ত শংকৰদেৱ তুমি নাথ মই নাথ মধুনগনৰ মধুক্ষণ মধুনগনৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন সপিলো নিজকে তোমাৰ তুমি জীৱন আজিৰ পৰা তোমাক পত্নী স্বৰূপে গ্ৰহণ কৰিলোঁ। মধুনগনৰ মধুক্ষণ আজি মই যথাসাধ্যে এই সাজ সজ্জা কাঁহী বাতি আসন আদি শ্ৰীমতী নামটো সংগীতা ডেকাৰ বিবাহৰ উপহাৰ স্বৰূপে আগবঢ়ালোঁ। আপুনি উদ্যচিতে হেপাহৰে পূজা আমি প্ৰেমেৰে সজা মধুনগনৰ মধুক্ষণ মধুনগনৰ আজিৰ পৰা এই হৃদয় মোৰ হওক আৰু মোৰ যি হৃদয় আজিৰ পৰা তোমাৰ হওক। তুমি মোৰ সৎ বাক্য এক মনে পালন কৰিবা। মোৰ জীৱনৰ ব্ৰত পালনত সহায়কাৰিণী হ'বলৈ ভগৱন্তই তোমাক নিযুক্তি কৰে।
মাজনী দূৰণিলৈ দীঘলকৈ উৰণি মূৰতে মাৰৰে ঘৰ এখন এৰি থৈ আপোন কৰি ৰবি গৈ যা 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 মাজনী দূৰণিলৈ দীঘলকৈ উৰণি মূৰতে উলমি থাকে দুই উঠতে হাঁহি ঝিলিকা ঝিলিকা তৰা মুকুতা দুপাৰি উলমি থাকে দুই উঠতে হাঁহি ঝিলিকা ঝিলিকা তৰা মুকুতা দুপাৰি ঐ না ঐ কইনা তুমি মোৰ ঘৰত লখিমী ঐ না ঐ কইনা তুমি মোৰ ঘৰত লখিমী মৰম তোমাৰ মোৰ এন্ধাৰ মোৰ কাল ৰাতি মুচি মুচি খোলা হৈয়ে জোনা ঐ না ঐ কইনা তুমি মোৰ ঘৰত লখিমী ঐ না ঐ কইনা তুমি মোৰ ঘৰত লখিমী হাসি কাশি আহি সুসুৱানা নাচালে তুমি চাবানা ভাল লাগিছে নাই মোক কোৱানা ঢেৰ পাতিছে মোৰ অভিমানে ঐ যেন মোৰ পাছে পাছে এহেজাৰ ল'ৰা আছে তথাপিতো মই তোমাৰ প্ৰেমত পৰি আছো সৰু সৰু কথাতে তই কিয়নো লাগি আছ তোক ভালে পাওঁ তই জানই জানি বুজি লাগি আছ যিমানেই মৰম কৰিম সিমানেই তোক
কথাতে তই কিয়নো লাগি আছ তোক ভালে পাওঁ তই জানই জানি বুজি লাগি আছ नाजुकी सानी रे मिसिकी आहिती कोई ना खाजे मोर नाही हो नाजुकी सानी रे मिसिकी आहिती कोई ना खाजे मोर नाही আজির ভারে পদলি নতুন জীবনের এক কাহিনী শিরতে সিন্দুর দুহাতত যেতু কার বোল হলাহি মোর লখিমী বুকুর উলাহতে নাচি নাচি মতলিয়া রবাতলি নাচুনরে তালে তালে চাউনি বিজুলি মিঠা মিঠা হাঁহিতিৰে সাপি না যাবা তরি পাতরে সাজ পিন্ধাব উৰণিৰ তলতে তাইৰ মনে ৰচিব আয়তিৰ উৰুলিতে বিয়াৰ মৰে সুৰতে উঠতে তাৰ হাঁহি এটি জিলিকি ৰব সপোনৰে কথাবোৰে এনেকৈ ৰামিব দি থকতে কাষতে জোনাক সিঁচিব নামতিৰে জোৰা নামে বাৰে বাৰে জোকাব লাজে লাজে তাইৰ চকু জুৰিয়ে মোলে চাব নামতিৰে জোৰা নামে বাৰে বাৰে জোকাব লাজে লাজে তাইৰ চকু জুৰিয়ে মোলে চাব শিৰতে সিন্দুৰ দুহাতত যেতু কার বোল হলাহি মোর লখিমী বুকুর উলাহতে নাচি নাচি মতলিয়া রবাতলি নাচুনরে তালে তালে চাউনি বিজুলি মিঠা মিঠা হাঁহিতিৰে বুকুতে যে ঢৌ তুলি কাষে চাপি চাপি না যাবা তৰি
রেডি 1 2 3
কৰিলা মোকে এৰা বৰমাই বহাগী তোমাৰ নাম তুমি আমাৰ দাদা পাতৰ পাত বহি লৈ বৰতাত ভৰি তই চকুনো দয়ালি লৈ মাকুনো কৰি কৰি মাকুনো কৰি কৰি যাবলৈ পথু নিদিওঁ তোমাক যাবলৈ পথু বোকা পানী লাগিব তই ঘৰতে থাকিবাই পথ চেলাই বাঘৰৈ পোৱালি কাছৰে চলং চেলাই বাঘৰৈ ই কত বিলহকা দলং